নমস্কাৰ প্ৰিয় দৰ্শক সাবলৈ আৰম্ভ কৰিছে দৈনন্দিন বাৰ্তা গ্ৰুপৰ ডিজিটেল সংযোজন ডিবি নিউজ মই প্ৰাঞ্জল শৰ্মা এগৰাকী বিধায়ক দীৰ্ঘদিনে এটা সমষ্টিক প্ৰতিনিধিত্ব কৰি আছিল সেই বিধায়কগৰাকীয়ে আৰু বিধায়কগৰাকীৰ কাৰ্যকালত সমষ্টিটোত কোনো উন্নয়ন নহ'ল ফলশ্ৰুতিত তেওঁৰ এইবাৰৰ নিৰ্বাচনী কাৰ্যালয় ভাঙি পেলালে তেওঁৰ একালৰ সমৰ্থকে আৰু সেই সমৰ্থকে তেওঁৰ কাৰ্যালয় ভাঙি উঠি আন দলত যোগদান করলে কব বিচাৰিছো আমিনুল ইসলামৰ কথা থিং সমষ্টিৰ বিধায়ক দহ বছৰে থিং সমষ্টিক প্ৰতিনিধিত্ব কৰিছে এ আই ইউ ডি এফৰ আমিনুল ইসলামে কিন্তু এইবাৰ সমৰ্থকৰ মাজত আমিনুল ইসলামৰ বিৰুদ্ধে খুব বিভিন্ন সময়ত ছ'চিয়েল মিডিয়াত বিভিন্ন মন্তব্য আগবঢ়ায় সংবাদ মাধ্যমৰ আগত বিভিন্ন বিতৰ্কিত মন্তব্য আগবঢ়ায় বিতৰ্কৰ মাজত থাকে আমিনুল ইসলাম জেললৈ পৰ্যন্ত যাবলগীয়া হৈছিল আমিনুল ইসলাম আৰু সেই আমিনুল ইসলামৰ বিৰুদ্ধে তেওঁৰ সমৰ্থকসকলে কি ধৰণে ক্ষোভ বুজাইছে এই মুহূৰ্তত দেখুৱাইছো এয়া চাওক তেওঁৰ একালৰ সমৰ্থকসকলে তেওঁৰ নিৰ্বাচনী কাৰ্যালয় ভাঙি পেলাইছে এফালৰ পৰা তেওঁৰ পোষ্টাৰ আঁতৰাই পেলাইছে আৰু সেই কাৰ্যালয় ভাঙি তেওঁলোকে আন এটা ৰাজনৈতিক দলত যোগদান কৰিছে এই সমৰ্থকসকলে কি কয় শুনাই ল'ব বিচাৰিছোঁ কাৰ্যালয়টো আপোনালোকে কিয় ভাঙিলে এতিয়া কাৰ্যালয়খন ভাঙাৰ আমাৰ মূল কাৰণ এটাই আছিলে আমাৰ গাঁৱৰ এটা ট্ৰেঞ্চফৰ্মাৰ বিচাৰিছিলোঁ বিধায়কৰ ওচৰত আমিন ইছলাম তেখেতে সেই গাঁওখন আমাৰ পোহৰাব পৰা নাই ট্ৰেঞ্চফৰ্মাৰখন দিয়া নাই বুলি পোহৰাব পৰা নাই কিন্তু আমাৰ নতুন ৰাইজৰ দলৰ মেহবুব মুখতাৰে আমাক এই গাঁওখন পোহৰাইছে সেইকাৰণে আমি গোটেই গাঁওবাসী একলগ হৈ মেহবুব মুখতাৰক আমি জয়যুক্ত কৰিম বুলি আমি এই কাৰ্যালয়খন তেখেতৰ কাৰ্যালয়খন আমি বন্ধ কৰি দিলোঁ আৰু মেহবুব কাৰ্যালয়খন আমি আৰম্ভ কৰিলোঁ আজি ট্ৰেঞ্চফৰ্মাৰ মেহবুব মুখতাৰে দিছে আৰু দিছে আৰু ভৱিষ্যতেও দিব এনেকুৱা মানুহক আমি নিৰ্বাচিত কৰাটো আমাৰ প্ৰয়োজন সেইকাৰণে আমি সকলোৱে একলগ হৈ আমাৰ গাঁৱৰ সকলো মুৰব্বী আমি মাতিছিলোঁ তেখেতে একলগ হৈ মেহবুব মুখতাৰক আমাক ভোট দি জয়যুক্ত কৰিবলৈ আমাক অনুৰোধ কৰিছে সেইকাৰণে আমি এ আই ইউ ডি এফ দলৰ কাৰ্যালয়খন আমি ভাঙি এতিয়া মেহবুব মুখতাৰৰ দলত আমি নতুনকৈ জইন কৰিলোঁ এয়া আপোনালোকে শুনিলে ধিং সমষ্টিৰ এইসকল একালৰ এ আই ইউ ডি এফ কৰ্মীৰ মন্তব্য মহাজোঁটৰ প্ৰাৰ্থী আছিল আমিনুল ইসলাম প্ৰতিনিধিত্ব এইবাৰো আগবঢ়াব দহটা বছৰে ধিং সমষ্টিক প্ৰতিনিধিত্ব কৰিছে কিন্তু তেওঁ কোনো ধৰণৰ উন্নয়ন বা সমষ্টিটোৰ ক্ষেত্ৰত কোনো কাম নকৰি কেৱল বিতৰ্কিত মন্তব্য দিয়েই সময়খিনি পাৰ কৰিছিল আৰু সেইবাবেই এইবাৰ এই ধৰণে তেওঁৰ বিৰুদ্ধে বিষুদগাৰ প্ৰকাশ কৰিলে তেওঁৰ একালৰ সমৰ্থকসকলে ইয়াৰ লগে লগে এই প্ৰতিবেদনৰ পৰা মই প্ৰাঞ্জল শৰ্মাই বিদায় লৈছোঁ আপোনালোকে চাই থাকক ডিবি নিউজ ধন্যবাদ ডিবি নিউজ